নমস্কাৰ অলিছ ইয়ামি কিচেনলৈ সকলোকে স্বাগতম জনাইছো। আজি মই আপোনালোকক এগ বিৰিয়ানী বনাই দেখুৱাম প্ৰেছাৰ কুকাৰত। এয়া মই চাউল লৈছো। চাউলখিনি মই আধা ঘণ্টামান 45 মিনিট সময় তিয়াই থৈ দিছিলোঁ। আৰু ইয়াৰে বাবে মই এয়া গৰম মছলা লৈছো। এয়া বিৰিয়ানী মছলা, ৰেড চিলি পাউডাৰ, হালধি গুড়ি, ধনিয়া গুড়ি, জিৰা গুড়ি, অলপ গাখীৰ লৈছো। এয়া মই ফ্ৰাই কৰি লৈছো পিঁয়াজখিনি। এয়া দৈ লৈছো। এয়া ধনিয়া আৰু পুদিনা মই কুটি লৈছো। এয়া অকণমান গোটা জিৰা লৈছো। এয়া গৰম মছলা গোটা আৰু এয়া লৈছো তেজপাত আৰু এয়া বইল কণী লৈছো। এয়া আদা নহৰুৰ পেষ্ট লৈছো আৰু এইটো মই টমেটো লৈছো। অলপ মানে মই বইল কৰি লৈছিলোঁ। এইটো বাকলিটো ওপৰত এৰুৱাই দিছো। এতিয়া আমি আৰম্ভ কৰোঁ বনাবলৈ। এয়া মই পানী অলপ উঠাই দিছোঁ অলপ গৰম হ'বলৈ। ইয়াতে মই চাউলখিনি অকণমান বইল কৰি ল'ম। প্ৰায় 50% 60% মান বইল কৰি ল'ম। এয়া চাউলখিনি দি দিলোঁ মই। ইয়াত মই অলপ দি দিম নিমখ, চামুচ দি দিছোঁ। এতিয়া মই ইয়াত দিম গোটা গৰম মছলাখিনি দি দিম। এয়া তেজপাত এখিলা দি দিলোঁ আৰু দিম মই গোটা জিৰা, আৰু অলপ মই এড কৰি দিম ইয়াতে এয়া গাখীৰ। এইখিনি দি এইখিনি এতিয়া মই বইল হ'বলৈ দিম। চাউলখিনি বইল হোৱালৈকে আমি অলপ মছলা ৰেডি কৰি লওঁ। ইয়াতে মই আটাইখিনি মছলা মিক্স কৰি ল'ম। এয়া কাশ্মীৰী ৰেড চিলি পাউডাৰ, এয়া হালধি ল'লোঁ, এয়া ধনিয়া গুড়ি ল'লোঁ এচামুচ আৰু এয়া ল'লোঁ জিৰা গুড়ি। লগত অলপ ল'ম মই ইয়াতে গৰম মছলা আৰু ল'ম প্ৰায় এচামুচ বিৰিয়ানী মছলা। এইখিনি এতিয়া মই মিক্স কৰি লৈছোঁ একেলগে। এই শুকান মছলাখিনি মই এনেদৰে মিক্স কৰি থলোঁ। এতিয়া মই আকৌ এটা পেষ্ট এটা বনাই ল'ম মছলা এটা। এইখিনি দিলোঁ। এতিয়া মই ইয়াতে অলপ ফ্ৰাই কৰি লোৱা অনিয়নো একেলগে পেষ্ট কৰি ল'ম। এইখিনি অকণমান ইয়াতে ধনিয়া আৰু পুদিনাও দি দিলোঁ। এইখিনি এতিয়া মই এটা পেষ্ট বনাই ল'ম। পেষ্টখিনি এনেকুৱা ধৰণৰ হৈছে। এয়া চাউলখিনি প্ৰায় কাঢ়ি থ'ব পৰা হৈছে। এইখিনি এতিয়া মই পানীখিনি টুকি ল'ম। ইয়াত মই এতিয়া এচামুচ ঘি দিলোঁ আৰু ইয়াতে দিম মই ইয়াত অকণমান মই নিমখ হালধি মিক্স কৰি ল'ম।
ইয়াত মই কণীকেইটা অলপ ফ্ৰাই কৰি ল'ম অলপ মই কাটি লৈছোঁ এনেদৰে মছলাখিনি তেতিয়া সোমাই যাব এয়া কণীকেইটা অলপ ফ্ৰাই কৰি ল'লোঁ ইয়াত এটা মই তেজপাত দিলোঁ এটা কেঁচা জলকীয়া দিলোঁ অলপ গোটা জিৰাও দি দিলোঁ আৰু দি দিলোঁ মই এয়া আদা নহৰু পেষ্ট এতিয়া মই আটাইখিনি যে মিক্স কৰি থৈছিলোঁ এই মছলাখিনি দি দিম অলপ ভাজি ল'লোঁ মই এনেদৰে লৈ এতিয়া এই মই মিক্সিত কৰি থোৱা পেষ্টখিনি ইয়াতে দি দিলোঁ ভালদৰে আটাইবোৰ লৰাই দি এইখিনি লৰাই দিলোঁ এতিয়া মই মিক্সিত লাগি থকা বাতিটো অলপ পানীৰে মিক্স কৰি দি দিলোঁ এনেদৰে মই অলপ নিমখ দি দিলোঁ যিহেতু কণীকেইটা ফ্ৰাই কৰোঁতে মই নিমখ দিছিলোঁ অলপে দিলোঁ মই এনেদৰে ল' ফ্লেমতে লৰাই আছোঁ মছলাখিনি প্ৰায় ভাজ খোৱাৰ দৰে হৈছে এতিয়া মই দৈখিনি দিম ইয়াত মই এচামুচ চিনি মিহলাই দিছোঁ এইখিনি মই মিক্স কৰি ল'ম লৈ ইয়াত এইখিনি দৈখিনি মই এড কৰি দিম দিয়া ভালদৰে মিক্স কৰি ল'ম দৈৰ লগত মছলাখিনি দৈ আৰু মছলাখিনি ভালদৰে মিক্স হ'লে ইয়াত মই কণীকেইটা এড কৰি দিম এয়া মছলাখিনি ধুনীয়াকৈ ভজা গৈছে এতিয়া মই ইয়াত এবাটি পানী এড কৰি দিলোঁ এতিয়া মই কণীকেইটা দি দিম ইয়াত
লগতে দি দিম অলপ কুটি লোৱা পুদিনা আৰু এয়া ধনিয়াৰ পাত দি দিলোঁ মই। দি এতিয়া মই ফ্লেমটো ল' কৰি ইয়াত মই চাউলখিনি মানে ভাতখিনি দি দিম। এইখিনি অলপ অলপকৈ পানীৰ পৰা টুকি লৈছিলোঁ। চাউলখিনি মই চাৰিওপিনে এনেদৰে দি দিলোঁ কৰি ভাতখিনি ইয়াৰ ওপৰত অকণমান আকৌ পুদিনা আৰু ধনিয়া দি দিলোঁ। তাৰ ওপৰত মই ফ্ৰাই কৰা পিঁয়াজখিনি দিলোঁ। ইয়াৰ ওপৰত আৰু অকণমান মই বিৰিয়ানী মছলা এনেদৰে ছটিয়াই দিলোঁ। ইয়াৰে ওপৰত মই এচামুচ এনেদৰে ঘি দি দিলোঁ। এতিয়া মই ঢাকনিটো লগাই দিম। এটা চিটি অহাৰ আগে আগে মই এইখিনি বন্ধ কৰি দিম। মই ঢাকনিটো লগাই দিম কুকাৰত। এয়া চিটি মাৰিব ধৰিছে। মই চিটি নাহোঁতে এইটো গেছটো অফ কৰি দিম। যিহেতু চাউলখিনি অকণমান বইল কৰি থোৱাই আছিল, মই গেছটো অফ কৰি দিলোঁ। এতিয়া কুকাৰটো ঠাণ্ডা হ'লে আমি চাৰ্ভ কৰিম। এয়া কুকাৰটো প্ৰায় ঠাণ্ডা হৈছে। এতিয়া আমি খুলি চাম কেনেকুৱা হৈছে বিৰিয়ানীটো। ধুনীয়া চেণ্ট ওলাইছে। এয়া চাওকচোন। এইখিনি আমি এতিয়া চাৰ্ভ কৰিম। মই চাৰ্ভ কৰিলোঁ। দেখিছেনে? দেখিবলৈ ধুনীয়া হৈছে। বহুতেতো বিৰিয়ানী বনায়, কিন্তু মইনো কেনেদৰে বনালোঁ আপোনালোকক তাকেই দেখুৱালোঁ। ভিডিঅ'টি চাই যেন ভাল পালে আপোনালোকে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব, লগতে ছাবস্ক্ৰাইব কৰিব। এনেদৰে কুকাৰতে অতি সহজে বনাই খাব পাৰে। ঠাণ্ডা দিনত বিৰিয়ানী খাই খুবেই ভাল লাগে।